নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম 10 জুন তাৰিখে শনৈশ্বৰ অমাৱস্যা। গতিকে এই দিনটিত ভুলতো নকৰিব এই 5টা কাম। সেয়েহে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই জুন মাহটিক শনিদেৱৰ পূজা আৰু শনিদেৱৰ সম্বন্ধিত উপায় কৰাৰ বাবে অতিকৈ উত্তম মানা হয়। এইবাৰ 10 জুন বৃহস্পতিবাৰে জেঠ মাহৰ কৃষ্ণপক্ষৰ অমাৱস্যা তিথি পৰিছে, যাক শনৈশ্বৰ অমাৱস্যা নামে জনা যায়। গতিকে এই দিনটিত শনিদেৱৰ লগত সম্বন্ধিত উপায় কৰিলে শনিদেৱ খুবেই প্ৰসন্ন হয়। গতিকে এই দিনটিত শনিদেৱৰ লগত সম্বন্ধিত যিকোনো বস্তু দান কৰাটোক অতিকৈ শুভ মানা হয়। লগতে এই দিনটিত এনে কিছু কাম ৰৈছে যাক কৰা একদমেই উচিত নহয়। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। বন্ধুসকল, ইয়াৰ ভিতৰতে 1 নম্বৰতে হৈছে এই অমাৱস্যাৰ ৰাতি নিচান ঠাই বা শ্মশানৰ ফালে যোৱা একেবাৰেই অনুচিত, কাৰণ এই ৰাতি নেতিবাচক অৰ্থাৎ অশুভ শক্তি অধিক সক্ৰিয় অৱস্থাত থাকে, যিয়ে হয়তো আপোনাক অনিষ্ট সাধন কৰিব পাৰে। 2 নম্বৰতে এই অমাৱস্যাৰ দিনটিত পুৱা দেৰিলৈকে শুই থকা একদমেই অনুচিত। এই দিনটিত পুৱা খুব সোনকালে উঠি স্নান আদি কৰি সূৰ্যদেৱৰ উদ্দেশ্যে জল অক্ষ হিচাপে দান কৰি শুদ্ধ হৈ ভগৱান বিষ্ণুৰ পূজা কৰা উচিত। 3 নম্বৰতে এই অমাৱস্যাৰ দিনটিত অকাৰণত বাদ বিবাদ আৰু কাজিয়া আদিৰ দৰে পৰিৱেশ ঘটে। যদি এনে পৰিৱেশ ঘটে তেন্তে সেই ঠাই লগে লগেই ত্যাগ কৰক আৰু আপোনাৰ ঘৰতো এনে পৰিৱেশ হ'বলৈ নিদিব। যদি কেনেবাকৈ এনে পৰিৱেশ ঘটে তেন্তে বুজিব যে আপোনাৰ মৃত পিতৃৰ আপোনাৰ ঘৰখনৰ ওপৰত অসন্তুষ্ট হৈছে। 4 নম্বৰতে অমাৱস্যাৰ দিনটিত তামসিক ভোজন একদমেই গ্ৰহণ নকৰিব। 5 নম্বৰতে এই অমাৱস্যাৰ দিনটিত পতি পত্নীৰ মাজত শাৰীৰিক সম্বন্ধ গঢ়া একদমেই অনুচিত। এই অমাৱস্যাৰ দিনটিত গৰ্ভস্থ সন্তানে পিছত বহু কষ্টত ভোগে। সেয়েহে বন্ধুবান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল লাগিলে আৰু শনিদেৱৰ অপাৰ কৃপা দৃষ্টি যদি আপোনালোকৰ ওপৰত থকাটো বিচাৰে তেন্তে তলত কমেণ্টত শুদ্ধমনে লিখিবলৈ নাপাহৰিব। জয় শনিদেৱ।